অসমৰ শহীদ কনকলতা বৰুৱাৰ বিশ্ববিদ্যালয় স্থাপনৰ কামত ব্যৱহাৰ কৰা হ'ব। কংগ্ৰেছ দলে অমৃত কলহ যাত্ৰাক বিৰোধিতা কৰি কনকলতা বৰুৱাক অপমান কৰিছে নেকি সেই বিষয়ে কংগ্ৰেছ দলে চিন্তা কৰা উচিত। দ্বিতীয়তে, এই অমৃত কলহৰ মাটি আমাৰ নতুন দিল্লীৰ সেনা স্মাৰক যি ৱাৰ মেমৰিয়েল আছে সেই ৱাৰ মেমৰিয়েলত অমৃত উদ্যান নিৰ্মাণ হ'ব আৰু সেই ৱাৰ মেমৰিয়েলত অসমৰ গৌৰৱী শ্বহীদ জিন্তু গগৈ নামো খোদিত হৈ আছে, আনসকলতো আছেই। গতিকে তেনে এক দেশপ্ৰেমমূলক যি ব্যৱস্থা য'ত নেকি কনকলতা বৰুৱাৰ সন্মান হ'ব আৰু য'ত নেকি আমাৰ ভাৰতৰ সাৰ্বভৌম ৰক্ষা কৰাৰ কাৰণে যিসকল সেনাই জীৱন দান কৰিলে য'ত নেকি জিন্তু গগৈ ডাঙৰীয়াৰ নামো খোদিত হৈ আছে, তেনে এখন অমৃত উদ্যান নিৰ্মাণৰ বাবে মাতি যাব। তাত আপত্তি কৰাৰ স্থান বা স্থল কি থাকিব পাৰে? ইয়াততো বহুতকেইজন কংগ্ৰেছৰ এম এল এ অংশগ্ৰহণ কৰিছে, বসন্ত দাস, কমলাক্ষ দেৱপুৰকাষ্ট, খলিলুদ্দিন আহমেদ, নন্দিতা দাস, ৰেকিবুদ্দিন আহমেদ, আব্দুল সুভান, আব্দুল বাতেন, সকলে অংশগ্ৰহণ কৰিছে। আৰু এইটোতো ভাল কথা যে দেশৰ এটা ভাল কাম এটাত তেওঁলোকে অংশগ্ৰহণ কৰিছে। গতিকে ইয়াক লৈ বিতৰ্ক কি আছে? তিনিজন বিধায়কৰ কিয় কৈছে মই নাজানো। ইয়াতো প্ৰায় কংগ্ৰেছৰ 8-9 জন বিধায়কে অংশগ্ৰহণ কৰিছে, 10 জনৰ ওচৰ। মইতো নাজানো এতিয়া বসন্ত দাসে অংশগ্ৰহণ কৰিছে, নন্দিতা দাসে অংশগ্ৰহণ কৰিছে, খলিলুদ্দিন আহমেদে অংশগ্ৰহণ কৰিছে, ৰেকিবুদ্দিন আহমেদে কৰিছে, ভাস্কৰ জ্যোতি বৰুৱাই কৰিছে, কমলাক্ষ দেৱপুৰকাষ্টই কৰিছে। এতিয়া ইমান যদি বিজেপিৰ এজেণ্টে আছে তেতিয়া কংগ্ৰেছ ৰাজীৱ ভৱনটো তলা মাৰি দিয়ক আকৌ, তাৰ পিছত কিয় ৰাজীৱ ভৱন থাকিব লাগে? যদি এই সকলোবোৰ বিজেপিৰে এজেণ্ট, ৰাজীৱ ভৱনটো তলা এটা ওলমাই দিলেই হ'ল দেখোন, এনেই আমাৰ লগত যুঁজ বাগৰ কৰি কি লাভ? তাৰমানে সেইটো আমাৰ বাজপেয়ী ভৱনৰেতো এটা এক্সটেণ্ডেড হৈ গ'ল। গতিকে সেইটো যদি চৰকাৰী কাৰ্যসূচীত যোগদান কৰা মানে যদি বিজেপিৰ চোৰাংচোৱা হয় তেন্তে ৰাজীৱ ভৱন বন্ধই কৰি দিব লাগিব, মাটিটো লাভ নাই। সেইকাৰণে মই ভূপেন বৰা ডাঙৰীয়াক এখন চিঠি লিখিব দিছোঁ পীযুষ হাজৰিকাক যে ভৱিষ্যতে কংগ্ৰেছৰ বিধায়কক আমি মাতিম নে নামাতিম, কাৰণ এই ভাল ভাল কামত পলিটিক্স আনি দিয়ে। যদি তেওঁ লিখে মাতিব বুলি মাতিম, নামাতে বুলি যদি নামাতো। এইবাৰতো বহুত কম জেগাত হৈছে না, আজি মই ছেটেলাইট পিকচাৰ আনি চাইছিলোঁ, এইবাৰতো বহুত কম জেগাত হৈছে। অনিল নগৰ আৰু নবীন নগৰটোতো আৰু সেইটো সকলোৱে জানে, সেইটোতো ইমান সহজ কথা নহয়। কিন্তু অনিল নগৰ নবীন নগৰৰ সমস্যা সমাধান কৰা ইমান সহজ নহয়, কিন্তু আমি পাম্প আদি চলাইছোঁ, পানী কমিছে, আগৰ দৰেতো নহয়, কিন্তু আগতকৈ পানী গুৱাহাটীতো তেনেকৈ নাই, অলপ চলপ দুই এটা এৰিয়া আছে, আগত ৱেটলেণ্ড আছিলে তাতে ঘৰ হৈছে, নলা নৰ্দমা আমি কৰিব পৰা নাই, ক'ৰবাত ৰেলৱে লাইন আহি যায়, ক'ৰবাত পাহাৰ আহি যায়। এতিয়া ধৰক অপ্সৰা লাইনৰ পিছফালেদি বৰচলাৰ গোটেই ড্ৰেইনটো মানুহে এনক্ৰোচ কৰি থৈ দিছে, এতিয়া বিবৰুৱাৰ সন্মুখত পানী হৈছে। এই পানীটো উলিয়াবৰ কাৰণে কি কৰিব লাগিব? অপ্সৰাৰ পৰা মণিপুৰী বস্তি হৈ নন্দন হোটেলৰ পিছফালে বৰচলালৈকে ড্ৰেইনটো আমি আকৌ ঠিক কৰিব লাগিব, কৰিলে অসমীয়া মানুহৰে ঘৰ ভাঙিব, তেতিয়া আকৌ আপোনালোকে ক'ব খিলঞ্জীয়াৰ মাটি ভাঙিছে। এতিয়া আপোনালোকে যদি প্ৰতিশ্ৰুতি দিয়ে যে সেইটো নিউজ নকৰো নিগেটিভ, তেতিয়াহ'লে উচ্ছেদ কৰি দিম। আপোনালোকৰ লগত অলপ পাতিব লাগিব না কথা কেইটামান, কাৰণ আপোনালোকে দুই ধৰণে কথা কৰে। যেতিয়া বানপানী হয় আপোনালোকে বানপানীৰ মানুহখিনিৰ কথা লিখে, আৰু যেতিয়া বানপানীৰ মানুহখিনিক বচাবৰ কাৰণে আমি অলপ উচ্ছেদ কৰোঁ তেওঁলোকৰ কথা লিখে। গতিকে আপোনালোকৰ লগত গুৱাহাটীৰ বানপানী সমস্যা সমাধানৰ চাবিটো আপোনালোকৰ হাততে আছে, গতিকে আপোনালোকে যদি চাবিটো আমাক গতাই দিয়ে সমাধান হৈ যাব। অসমৰ পৰ্টেল আৰু টিভি চেনেলৰ হাততে গুৱাহাটীৰ বানপানীৰ সম্পূৰ্ণ সমস্যা সমাধানৰ চাবিটো আছে, আমাৰ হাতত 90% আছে। কালি ঘটনা হৈছে, আমি এছিষ্টেণ্ট প্ৰফেচাৰ গৰাকীৰ ওপৰত একশ্যন ল'ব দিছোঁ, তদন্ত হৈছে, তেখেতক ইমিডিয়েটলি ট্ৰেন্সফাৰো কৰিব কৈছোঁ।